নমস্কাৰ বন্ধু বান্ধৱসকল, জব নিউজ অসম চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। বন্ধুসকল, মৰিগাঁও জুডিচিয়াৰীত যি পিয়নৰ পদ ওলাইছে, সেই পিয়নৰ পদৰ বাবে এপ্লিকেশ্যন ফৰ্মটো আপোনালোকে কেনেদৰে ডাউনলোড কৰিব সেই বিষয়ে জনাবলৈ এটা মই সৰু এটা ভিডিঅ' প্ৰস্তুত কৰি আছোঁ। আপোনালোকে যদি এতিয়ালৈকে জব নিউজ অসম চেনেললৈ ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে অতি সোনকালে ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব, যাতে আগন্তুক নতুন নতুন জব ন'টিফিকেশ্যন আপোনালোকে অতি সোনকালে লাভ কৰে। তেনেদৰে আহক বন্ধুসকল, আৰম্ভ কৰিছোঁ। আপোনালোকে যিকোনো ব্ৰাউজাৰত, আপোনালোক ক্ৰম ব্ৰাউজাৰ হওক বা যিকোনো ব্ৰাউজাৰত, আপোনালোকে এনেদৰে গুগলটো খুলি ল'ব। গুগলটো খুলি লৈ, গুগলটো খুলি লোৱাৰ পিছত তাতে চাৰ্চ কৰিব www. মই যিহেতু আগতে চাৰ্চ কৰিছিলোঁ সেইবাবে ইয়াত লিখা আহি গৈছে, চাওক আপোনালোকে মৰিগাঁও জুডিচিয়াৰী .gov.in এনেকুৱা লিখি আপোনালোকে এইটো লিখি ল'ব। লিখি লোৱাৰ পিছত চাৰ্চ কৰিব। মই যিহেতু ক্ৰম ব্ৰাউজাৰেদি খুলিছোঁ, তাতে ইয়াতে ডাইৰেক্ট অফিচিয়েল ৱেবছাইটটো খোল খাই গৈছে। আপোনালোকৰ যদি অফিচিয়েল ৱেবছাইট খোল নাখায়, তাতে হোম পেজ বুলি লিখা থাকে, সেই হোম পেজত তাতে ক্লিক কৰিলে আপোনালোকে এনেকুৱা অফিচিয়েল ৱেবছাইট যিটো আছে সেইটো খোল খাই যাব। ইয়াতে চাব আপোনালোকে লেটেষ্ট এনাউন্সমেণ্টছ বুলি ইয়াতে দিয়াই আছে, লেটেষ্ট এনাউন্সমেণ্টছ ইয়াতে ডেটটোও দিয়া আছে, চাব 23/12/2019 ইয়াতে লিখা আছে। লিখাটো ভালদৰে আপোনালোকে মন কৰিব, ভালদৰে মন কৰিব। কি এডভাৰ্টাইজমেণ্ট ডেটেড 23/12/2019 উইথ এপ্লিকেশ্যন ফৰ্ম ফৰ দি ডাইৰেক্ট ৰিক্ৰুটমেণ্ট পিয়নছ অফ দি অফিচ অফ ডিষ্ট্ৰিক্ট এণ্ড ছেশ্যন জাজ মৰিগাঁও। এইখিনিলৈকে হ'ল, এইখিনি যদি আপোনালোকে ক্লিক কৰে তেনেহ'লে আপোনাৰ এডভাৰ্টাইজমেণ্টটো ডাউনলোড হ'ব। আৰু ইয়াতে পিছফালে দি আছে এপ্লিকেশ্যন ফৰ্ম বুলি লিখা, ইয়াতে ক্লিক কৰিলেই আপোনাৰ এপ্লিকেশ্যন ফৰ্মটো ডাউনলোড হ'ব। মই ইয়াতে কৰি দি আছোঁ, আপোনালোকে চাব। এপ্লিকেশ্যন ফৰ্মত মই ক্লিক কৰি আছোঁ, ডাউনলোডিং। চাওক এপ্লিকেশ্যন ফৰ্মটো এনেকুৱা, আপোনালোকে এইটো ভালদৰে চাই পিনে ডাউনলোড কৰি প্ৰিণ্ট আউট কৰি ওলাব। ওলোৱাৰ পিছত আপোনালোকে ভালদৰে চাই ভালদৰে এপ্লাই কৰিব। আৰু আপোনালোকে এডভাৰ্টাইজমেণ্টটো ইয়াতে দি আছে, এডভাৰ্টাইজমেণ্টটো ইয়াতে বাদ বাকী যি লিখা আছিলে, এই লিখাত ক্লিক কৰিলে আপোনালোকে এডভাৰ্টাইজমেণ্টটো ডাউনলোড হ'ব। আৰু এডভাৰ্টাইজমেণ্টটো আপোনালোকে অতি ভালদৰে কেয়াৰফুল্লি পঢ়ি পিনে ভালদৰে আপোনালোকে এপ্লাইটো কৰিব। তেনেহ'লে বন্ধুসকল, যদি বুজি পাইছে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কাষতে থকা বেল আইকনটো, মানে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰিব। এই যে বন্ধুসকল, এডভাৰ্টাইজমেণ্টটো যিটো ডাউনলোড কৰাৰ কথা ক'লোঁ, এডভাৰ্টাইজমেণ্টটো ইয়াতে খোল খাই গৈছে। আপোনালোকে ভালদৰে এডভাৰ্টাইজমেণ্টটো পঢ়ি এপ্লাই কৰিব। ধন্যবাদ। জয় আই অসম।